প্রিয় বন্ধুসকল, এলেক্সি ফিগাজ ব্লগ ভিডিওলৈ আপোনালোকক স্বাগতম জানাইছোঁ। আজি চাওকচোন, এনেকুৱা এটা ইণ্টাৰেষ্টিং টপিক আমি আপোনালোকৰ মাজলৈ লৈ আহিব চেষ্টা কৰিছোঁ। এই যে কৃত্ৰিম সাৰ আছে বা এই যে আমাৰ খেতিত পোক পতংগই ধৰে, গতিকে সেইবিলাকৰ কাৰণে বিভিন্ন মানে কি মেডিচিন ওলাই গৈছে বজাৰত। কিন্তু আমাৰ যিটো আজককা দিনৰে পৰা, আমাৰ ককাহঁতৰ দিনৰে পৰা যে পোকবিলাকক মাৰিবলৈ, এতিয়া কি হয়, এতিয়া মানে কি হয়, পুহ মাহ চলি আছে, উৰুকালে বেছিদিন নাই, গতিকে এইখিনি সময়ত কি হয়, আমাৰ সৰিয়হবিলাক ফুলিব, হয়নে নহয়? গতিকে এই যে সৰিয়হ ফুলিলে বিভিন্ন পোক পতংগই কেতিয়াবা, বিশেষকৈ পোকবিলাকৰ কাৰণে ৰক্ষণাবেক্ষণ দিবলৈ এই যে আমাৰ মানে সৰিয়হ ডৰাত আমাৰ এই যে প্ৰাকৃতিকভাৱে কিছুমান ঔষধৰ সৃষ্টি কৰি লৈছিলে আমাৰ গঁয়া ৰাইজে। আৰু এইটো বস্তু যুগ যুগান্তৰ মানে 100 বছৰ বা তাৰ আগৰ পৰা এনেকুৱা এইবিলাক মানে কি ঔষধ প্ৰস্তুত কৰিছিল। মই ঔষধ বুলিয়ে কৈছোঁ। এই যে দেখিছে এই প্ৰকাণ্ড এই যে ধোঁৱাই আছে, এই যে জুইকুৰা, আৰু এইটো কি হয়, এই যে ধান মৰণা মৰাৰ পিছত যিবিলাক অলাগতিয়াল আছে, যিবিলাক মানে কি খেৰো নহয়, মানে কি যিবিলাক মানে কি সৰু সৰু ছিঙি গৈছে, যিবিলাক পতান, যিবিলাক ধানৰ ভিতৰত তাৰমানে কি চাউল নাই, তেনেকুৱা সেই পতান বা সেই যে আমাৰ মানে কি হয় টুকুৰা টুকুৰা এইবিলাক কি বুলি কয়, আপুনি আহকচোন, এই যে আমাৰ নামনিৰ ফালে সেইবিলাকক ঘুগলা বুলি কয়, হয়নে? আমাৰ নামনি অসমৰ ফালে মানে মৰণা মৰাৰ পিছত যিখিনি মানে মানে কি জাবৰ জোঁথৰ টাইপ হৈ থাকে বস্তুখিনি, আৰু সেইখিনিক ঘুগলা বুলি কয়। আৰু এই যে প্ৰকাণ্ড জুইকুৰা দেখিছেনে, গতিকে এই যে ইয়াত ঘুগলাখিনিত কি হয়, জুই লগাই দিয়া হৈছে। আৰু ঘুগলাখিনিত যেতিয়া জুই লগাই দিয়া হ'ল, এইখিনি যেতিয়া গোটেইখিনি পুৰিব, যিবিলাক ছাইৰ সৃষ্টি হ'ব, এইবিলাক কি হয় আমাৰ খেতিয়কখিনিয়ে এইবিলাক ছাই সুন্দৰকৈ প্ৰিজাৰ্ভ কৰিব। আৰু এইবিলাক কি হয়, যেতিয়া মানে কি সৰিয়হ হওক বা বিভিন্ন খেতিত মানে আলু হওক, যেন মানে কি হয় পোকবিলাকে ধৰিব নোৱাৰে, এইবিলাকৰ পাতত ছটিয়াই দিব। চাওকচোন, ইয়াত আমি নাজানো, হয়নে তালুকদাৰ, হয়তো ইয়াত কি হয়, চাওক ইয়াত হয়তো কিবা ঔষধীয় গুণো আছে, হয়নে? যিবিলাক মানে কি এগ্ৰিকালচাৰৰ লগত জড়িত বা যিবিলাক এগ্ৰি বেচি বা এগ্ৰি MSC বা যিবিলাক মানে গ্ৰাম সেৱক, তেওঁলোকে বুজিব, তেওঁলোকে হয়তো কৈ দিব পাৰিব ইয়াত কি কি মানে ঔষধীয় গুণেৰে সমৃদ্ধ এই ছাইখিনি। গতিকে চাওকচোন যে ছাইও কেতিয়াবা মানে কি কীটনাশক মানে ঔষধ হ'ব পাৰে, আৰু এইটো সম্পূৰ্ণ প্ৰাকৃতিকভাৱে, কোনো ধৰণৰ মানে কি কোনো ভয়ৰ কাৰণ নাই। গতিকে এই যে আলুৰ পাতত মানে সৰিয়হ ডৰাত আৰু কি কি খেতিত বাৰু ব্যৱহাৰ কৰে এইবিলাক? বিভিন্ন খেতিত হয়, শাক পাচলি হয়, শাক পাচলিটো যদি এই ছাইখিনি ছটিয়াই দিয়া হয় যে শাকত যদি পোকে ধৰিছে, পাচলি বুলি ক'লে আৰু সকলোবিলাক এখেতে ঠিকে কৈছে, পাচলি খেতিত সাধাৰণতে এইটো মানে কি ঔষধৰ প্ৰয়োজন হয়। যে ঘুগলাৰ পৰা আমি ধান পকিলে মৰণা মাৰোঁ, ডাঙৰিবিলাক ঘৰলৈ লৈ আহোঁ, আৰু মৰণা মৰাৰ পিছত মানে কি হয়, ধানৰ পৰা খেৰ হয়, আৰু গৰুৰ প্ৰিয় খাদ্য হ'ল খেৰ। যিখিনি ধান ভঁৰাললৈ গ'ল, খেৰখিনি মানে কি হয় পুঁজি লৈ আহিল, তাৰপিছত যিখিনি পৰিত্যক্ত বস্তু সেইখিনি হ'ল ঘুগলা, সেই পৰিত্যক্ত ঘুগলা বুলি কয়। গতিকে এই ঘুগলাখিনিৰ পৰাই এটা ঔষধৰ কি হয় জন্ম হয়, আৰু এইটো বস্তু যুগ যুগান্তৰ চলি আহি আছে আমাৰ খেতিয়ক সমাজত। গতিকে চাওক, আমাৰ যিবিলাক পূৰ্বপুৰুষ কিমান সচেতন আছিল, মানে কি কৃত্ৰিম যিবিলাক আমাৰ যিবিলাক ঔষধ ওলাইছে, সেই ঔষধৰ পৰা মানে সদায় মানে কি হয় দূৰত অৱস্থান কৰিছিলে, মানে গৰুৰ সাৰ, জৈৱিক সাৰেৰে খেতি, ঠিক তেনেদৰে এইটো যিটো কোনো ধৰণৰ মানে কি কীটনাশক মানে কি ঔষধ প্ৰস্তুত কৰি লৈছে। চাওকচোন, আমি যেনেকৈ কলাখাৰটো কি হ'ল, কলাখাৰটো সেই কলাখাৰত কিমান ঔষধীয় গুণ থাকে, হয়নে? এই কলাখাৰ ক'ৰ পৰা প্ৰস্তুত কৰে, আঠিয়া কলৰ গা গছৰ পৰা কলাখাৰ প্ৰস্তুত কৰে। আঠিয়া কলৰ গা গছটো এনেকৈ কাটি কাটি শুকাবলৈ দিয়া হয়, তাত কি হয় তাৰপিছত পুৰিব দিয়া হয়, পুৰাৰ পাছত কি হয় পানী ঢালিব, তাৰপিছত চেকা হয়, এনেকৈ কলাখাৰৰ জন্ম হয়। কেতিয়াবা যদি সুযোগ পাওঁ এটা ব্লগত মই কলাখাৰ প্ৰস্তুত কেনেকৈ কৰে এই সম্পৰ্কে মই আপোনালোকৰ সন্মুখত ব্যক্ত কৰিম। আজি খুব গৰ্ব অনুভৱ হৈছে, হয়নে? আজি এইকাৰণে গৰ্ব অনুভৱ হৈছে, আজি পৃথিৱী কিমান আগবাঢ়ি গৈছে। কিন্তু পৃথিৱী আগবাঢ়ি গ'লেও যিবিলাক আচল কথাবিলাক, হয়নে, আচল যিবিলাক কথা আমাৰ কি হয় অলিখিত ককা, কোনো ধৰণৰ শিক্ষা দীক্ষা নাছিলে আমাৰ ককাহঁতৰ, হয়নে? কোনো শিক্ষা নাছিল, কিন্তু যিটো বৈজ্ঞানিক যিটো মানে
মনস্কতা মানে বিজ্ঞানটো যেন ইয়াৰ পৰাহে আৰম্ভ হৈছে এনেকুৱা মানে অনুভৱ সুন্দৰ কৈছে কিশোৰ তালুকদাৰে যে বিজ্ঞান যেন আমাৰ সমাজত আমাৰ সমাজৰ গ্ৰাম্য সমাজ জীৱনৰ পৰাই যেন বিজ্ঞানৰ জয়যাত্ৰা আৰম্ভ হৈছিলে গতিকে এইটো কিশোৰ তালুকদাৰে বৰ এটা খুব সুন্দৰ এটা লাইন মোক দি দিলে মই ধন্যবাদ যে আমাৰ গ্ৰাম্য জীৱনত যে বিজ্ঞানৰ জয়যাত্ৰা অৰ্বাচীন কালৰে পৰা আৰম্ভ হৈছিল হয়নে গতিকে চাওক আজি আমি খুগলাৰ কথা ক'লোঁ আমি কলাখাৰৰ কথা ক'লোঁ যেনেকৈ আমি আমাৰ গোহালিৰ তলত আমি থোপা দিয়া হয় মানে নামনি অসমত মানে কি মহৰ পৰা পৰিত্ৰাণ পাবলৈ গতিকে কি হয় সদায় মানৱ কল্যাণৰ কাৰণে যে আমি যেন কেনেকৈ আমি জীয়াই থাকিব পাৰোঁ প্ৰকৃতিৰ বুকুত আমি সংগ্ৰাম আৰু সংঘৰ্ষ কৰি কেনেকৈ জীয়াই থাকিব পাৰোঁ আৰু জীয়াই থকাৰ এইবিলাকেই আছিল আমাৰ খেতিয়ক ৰাইজৰ আহিলা গতিকে আজিৰ যিটো ব্লগ ভিডিঅ' এইটোৰ মাজেৰে মই খুব গৰ্ব অনুভৱ কৰিছোঁ যে আমাৰ অসমখন সাধাৰণতে কি হয় যে মানে এটা প্ৰচলন আছিল যে অসমত চব ঔষধীয় গুণ আছিলে আমাৰ গছ গছনিবিলাকৰ হয়নে আৰু এইবিলাকতো ধানৰ খেৰ হয়নে সেউজীয়া ধান এদিন পকে আৰু পকা ধানৰ পৰা মৰণা মাৰি কি হয় খেৰৰ জন্ম হয় আৰু খেৰৰ সেই পৰিত্যক্ত বস্তুৰ পৰা কি হয় এই যে কীটনাশক গতিকে এইটো প্ৰাকৃতিক সাৰ গতিকে আপোনালোকে কেতিয়াবা এনেকুৱা ঘুগলা জ্বলাই এই যিটো কৃত্ৰিম যিটো আমাৰ অকৃত্ৰিম যিটো আমাৰ মানে কি কীটনাশক ঔষধ আপোনালোকৰ ফালে কেতিয়াবা প্ৰস্তুত কৰেনে খেতিয়কখিনিয়ে এইবিলাক কমেণ্ট বক্স জনাবচোন আৰু এনেকুৱা এনেকুৱা ব্লগ ভিডিঅ' বনাবলৈ আপোনালোকৰ পৰা আমাক সদায় উৎসাহ লাগিব আপোনালোকে এনেকুৱা ধৰণৰ যিবিলাক ব্লগ ভিডিঅ' আপোনালোকে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব কাৰণ আপোনালোকৰ সাহসে মোৰ প্ৰেৰণা আৰু এইটো কৈয়েই মই ব্লগ ভিডিঅ'টো সামৰিছোঁ গতিকে ঘুগলা যিটো ঘুগলা শব্দটো এই ঘুগলা শব্দটো মানে কি হয় মান্য ভাষাত ঘুগলা শব্দটো কি কয় হয়তো আমি অভিধানত চাই ল'ব লাগিব আৰু কমেণ্ট বক্সত আপোনালোকে জনাবচোন ঘুগলাৰ মানে কি হয় মান্য ভাষাত কি কয় আৰু এইখিনি কৈয়ে মই আপোনালোকৰ মৰমৰ এলেক্স দি ফিগ'